এনেকুৱা ধৰণৰ আঞ্জা পালে আৰু বেলেগ একোৱে নালাগে। যিহেতু মই খাই ভাল পাওঁ আৰু মই বনাইছোঁ, আৰু আপোনালোকে বনাই খাইছেনে নাই আৰু খাই ভাল পায়নে নাপায় সম্পূৰ্ণকৈ ভিডিঅ'টো চালেহে গম পাব। নমস্কাৰ জনাইছোঁ সকলোকে, মই মিনাক্ষী, মোৰ অন্য এটা ভিডিঅ'ত। এয়া দেখিছেনে, এয়া মিষ্টাৰে ৰাতিপুৱা মানে আমাৰ ফিচাৰীৰ পাৰতে ধান আছে, ধানৰ তলিত মানে জাল পাতিছিলে, জাল পাতোতে সেয়া মাছ আহিলে, যিখিনি জীয়া মাছ আছিলে সেইখিনি এটা গামলাত জীয়াই দিলে। মাগুৰ মাছ, কাৱৈ মাছ, শিঙি মাছ, এনেকুৱা ধৰণৰ মাছ মানে জালত পায়। আৰু যিকেইটা জীয়া মাছ সেইকেইটা থৈ দিছোঁ বেলেগ এদিনা খাব লাগিব। মাগুৰ মাছ দেখিছে, মাগুৰ মাছ, কাৱৈ মাছ, তাৰে কেইটামান বাছি লৈছোঁ আৰু দুপৰীয়াৰ কাৰণে। আকৌ তাৰে মাজতে এঠাইলৈ যাব লগা এটা লেঠা আহিলে, মাছখিনি বাছি ধুনীয়াকৈ নিমখ হালধি সানি প্ৰায় 10 মিনিটমান সময়ৰ কাৰণে মই এঠাইত যাব লগা হৈ গৈছে, আৰু মই তাত যাব লাগিব। আৰু মাছত নিমখ হালধি মই এনেকৈ সানো, হাতেৰে নালাৰো, দি পেলাই এনেকৈ জোকাৰি দিওঁ, তেতিয়া সকলোখিনি তাতে লাগি যায়। আৰু চাওকচোন, এয়া মই এঠাইত যাব লগা হৈ গৈছে, মানে যাম আৰু আহিম বেলেগ এটা লেঠাৰ কাৰণে। যাই থাকোঁতে দেখা পালোঁ নহয় পদূলিতে এয়া মানে শেৱালি ফুল, যিহেতু শেৱালি ফুলৰ বতৰ হয়, আৰু শেৱালি ফুল মোৰ এনেও ভাল পাওঁ। সিদিনা মই শেৱালি ফুলৰ বৰ বনাই পেলাই দেখাইছিলোঁ, তাৰ পৰা অলপ বুটলি আনিলোঁ, মানে শেৱালি ফুল আনিব গৈছিলোঁ। আৰু এতিয়া নদী এখনতে মই ধুনীয়াকৈ ধুই মানে সেই মাছ দি বনাম মই। আৰু মাছৰ লগত শেৱালি ফুলৰ আঞ্জাখন সঁচাকৈ খুবেই ভাল লাগে খাই। আৰু ফাইনেলি মই ধুই এতিয়া চালনী এখনত দি অলপ সময় ৰ'দত থ'ম, মানে জৰজৰীয়া হ'ব লাগিব। ফাইনেলি মই ৰ'দত দিছোঁ, দিয়াৰ পাছতে এতিয়া আকৌ চাহ একাপো খাব মন গ'লেই নহয়, ফুৰি আহিলোঁ দেখাতে। এতিয়া চাহ একাপো মই ৰেডি কৰি লৈছোঁ, তাৰপাছতে পাকঘৰত মই এতিয়া লাগি যাম। এয়া দেখিছেনে, মালপোৱা বনালোঁ আৰু চাহ একাপো ৰেডি কৰি এতিয়া খাই লওঁ। আৰু আপোনালোকেও যদি খোৱা অভ্যাস আছে খাই ল'ব, তেতিয়া ভাল লাগিব ন। এতিয়া মই খাই আছোঁ। কাৰেণ্টডালো গ'ল নহয়, আন্ধাৰ মুন্ধাৰ, উপায় নাই আৰু তেনেকেই দেখাই দিছোঁ দেই। ভাত বনাবলৈ সময় হৈছে, আৰু এতিয়া ভাত বনাওঁ, মানে বনাব হৈ গৈছে, এতিয়া মই বনাওঁ। আৰু ফাইনেলি এতিয়া মই সেই মাছখিনি এতিয়া মই কেৰাহী পাতি মই তাতে ভাজি ল'ম। এয়া মাগুৰ মাছ, শিঙি মাছ, কাৱৈ মাছ, এনেকুৱা ধৰণৰ মাছ হয়। সকলোখিনি ধুনীয়াকৈ ভাজি ল'ম, ভাজি লৈ মই শেৱালি ফুল দি বনাই ল'ম। আৰু যিখিনি তেল ৰ'ল সেই তেলতে মই এতিয়া ইয়াৰ পৰা অলপমান শেৱালি ফুল ল'ম, যিহেতু ধুই চাফা কৰি থৈছিলোঁ। এতিয়া সেই মাছ ভজা তেলতে মই এতিয়া পিঁয়াজ দিলোঁ, জলকীয়া দিলোঁ, দি লৈ সোৱাদ অনুসৰি হালধি আৰু নিমখ সকলোখিনি তাতে দিম, দি এতিয়া শেৱালি ফুলখিনি ধুনীয়াকৈ ভাজি ল'ম। নিমখ দিলোঁ, দি এতিয়া ধুনীয়াকৈ লৰাই মানে ভাজি দিম। ভাজি দিওঁতে নাইকিয়াই হ'ল নহয়, উপায় নাই, তেনেকৈ বহিয়ে কাম কৰি দিছোঁ, মানে কাপোৰ খুলিব সময় নহ'লে। আৰু যেতিয়া সিজিছে তেতিয়া তাতে মই সেয়া গৰম পানী সেয়া দিলোঁ, দি এতিয়া যে ভাজা পিঠাগুড়ি আছিলে সেয়াও অলপ দি দিছোঁ, তেতিয়া ঘন হ'ব। আৰু সেয়া কাৱৈ মাছ, মাগুৰ মাছ দেখিছেনে, এতিয়া মই এইখিনি মাছ মই মানে সেই আঞ্জাখনতে দি দিম। ফাইনেলি উতলি থাকোঁতে মই এতিয়া তাতে এয়া মাছ দি দিলোঁ। মাছ দি এতিয়া ধুনীয়াকৈ উতলাম, মানে গন্ধটো আৰু সোৱাদটো, যিহেতু শেৱালি ফুল আমাৰ শৰীৰৰ কাৰণে খুবেই ভাল হয়। আৰু শিশুসকলকো আপোনালোকে খুৱাব, যদি নাখায়। শেৱালি ফুলৰ পাতবোৰ বহুত দৰকাৰী হয় আমাৰ শৰীৰৰ কাৰণে। ফাইনেলি মোৰ ৰেডি হৈ গ'ল। আৰু আপোনালোকে যদি শেৱালি ফুল মানে খোৱা নাই, তেনেহ'লে মোৰ আঞ্জাখন চাই পেলাই আপোনালোকে বনাই খাই চাব। আৰু যিসকলৰ প্ৰিয় হয় তিতাটো, তেওঁলোকে যে সঁচাকৈ এৰিব নোৱাৰিব। মই যে খুবেই ভাল পাওঁ, ছিজন মতেদি মই এবাৰ খাওঁৱেই। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে, তেনেহ'লে বাই বাই।